তোমাৰ সুখৰ বাবে যদি তোমাক পাহৰি যাব লগা হয় তেন্তে মই পাহৰিবলৈ ৰাজি আছোঁ। পাহৰিব হয়তো কোনোদিনেই নোৱাৰিম, কিন্তু পাহৰি থকাৰ অভিনয় কৰিব পাৰিম ঠিকেই। প্ৰেমে একমাত্ৰ এনেকুৱা বস্তু য'ত সকলো ভাল লাগে, সুখো ভাল লাগে, দুখো ভাল লাগে, হাঁহিও ভাল লাগে, কান্দিও ভাল লাগে। যিহেতু প্ৰেমত নপৰাজনে কেতিয়াও অনুভৱ কৰিব নোৱাৰে।